Hello everyone, welcome back to English Insights. Today we are going to deal with the third part of our chapter, Memoir of Chota Sahib. So in this third part, what are you going to see? So first we'll have a recap. We'll have a recap of the previous part, what we have done in the previous part. We'll have just a short recap. Then we'll move on to the explanation part of the rest of the paragraphs, and then we'll try to find out some short questions, and at last we'll deal with the theme. So last of theme 2 ki theme ase etu lesson etu ami discuss korim. So first let us see what we have already done in the last class. এটা থুলমূল এটা আইডিয়া লৈ লওঁ, তাৰপাছত আমি আগত যাম. চ' ৰিকেপটো আগতে চাই লওঁ কি আছিলে. চ' ৰিকেপ. চ' নেৰেটাৰে আমি যিটো লাষ্ট ক্লাছ যিটো ছেকেণ্ড পাৰ্ট আছিলে তাতে নেৰেটাৰে কি কৈছিলে, নেৰেটাৰে বেচিকেলি নৰ্থ বেংকৰ কথা কৈ আছিলে যে ডিউৰিং দ্য কোল্ড ডেজ নৰ্থ বেংক ৱাজ ভেৰি ডিলাইটফুল ওৰ কথা কৈছে যে ধুনীয়া হয় নৰ্থ বেংক মানে কোল্ড ডেজত উইণ্টাৰত. কিন্তু এটা প্ৰব্লেমৰ কথা কৈছে যে ৰেইনি ছিজনত কিন্তু অলপ কি হৈ যায়, অলপ বেলেগ ধৰণৰ হয়. ইন ৰেইনি ছিজন তেওঁ কৈছে যে it was best to avoid during the rainy season because of malaria and many other problems like flood and the bridges which were not strong enough to withstand the flurry of nature. Okay, so natural logot যেটো যুঁজি পৰা যেটো ক্ষমতা এইবিলাক ব্ৰিজৰ নাছিলে, আৰু সেইটো বাৰিষা কালত সেইটো কাৰণে নৰ্থ বেংকত যিমান পাৰা যায় এভইড কৰিবলৈ মানে পৰামৰ্শ আগবঢ়াইছিলে. তাৰপিছত তেওঁ এটা সৰু এটা ঘটনাৰ কথা উল্লেখ কৰিছিলে regarding crossing of a flooded river on the horseback. Okay, so the narrator was when the narrator was trying to cross the river on the horseback, he fell down and it became very difficult for him to get to the other side of the bank. But however after struggling with the horse and catching its tail, he eventually managed to get to the other side of the bank. মানে ঘোঁৰাৰ লেজত ধৰি পাছত তেওঁ যেন তেন সেইটো পাৰত যাবলৈ সক্ষম হৈছিলে. চ' সেইটো ঘটনাও তেওঁ ইয়াতে উল্লেখ কৰিছিলে. Then he talks about the Memoir boats. Okay, Memoir boats basically it's a ferry. ফেৰীটো কি হয় মই আগতে কৈছোঁ, ফেৰীটো এনেকুৱা টাইপৰ হয়. অ'কে, দুটা বোট একেলগ কৰি এনেকৈ ফেৰী বনাইছিলে, আৰু এই ফেৰীবোৰ এটা পাৰৰ পৰা এইটো পাৰত কেনেকৈ গৈছিলে হয়. দুটা পদ্ধতি আছিলে, এটা হৈছে পেডলিং কৰি হয়নে, যিটো বৈঠা বুলি কয়, বৈঠা দি, আৰু এটা হৈছিলে কেবল. চ' এইটো পাৰত এটা কেবল লগাইছিলে, ইটোৰ পাৰৰ পৰা এইটো পাৰত কেবল লগোৱা আছিলে, আৰু এই কেবলৰ সহায়েদি এই মাৰ বোটছৰ জৰিয়তে সিহঁতে এটা পাৰৰ পৰা আনটো পাৰলৈ গৈছিলে. তাৰপাছত তেওঁ আৰু কিছুমান ঘটনাৰ কথা কৈছিলে, যেনেকৈ নৰ্থ বেংকৰ পৰা ঘূৰি আহোঁতে এবাৰ সিহঁতে এটা জাষ্ট ঘূৰিবলৈ গৈছিলে, মানে নৰ্থ বেংকত ফুৰিবলৈ গৈছিলে সিহঁতে. চ' যেতিয়া সিহঁতে উভতি আহিব বিচাৰিছিলে তেতিয়া কি হৈছিলে, যিটো ৰেইনি ছিজন আছিলে ৰাস্তাটো পিছল হৈ গৈছিলে, আৰু সেইটোৰ কাৰণত কি হৈছিলে, সিহঁতৰ
গাড়ীটো পিছলি পেডি ফিল্ডত ধান খেতিত পৰি গৈছিলে ঠিক আছে আৰু এইটো আছিলে ৰাস্তাটো যিটো এম্বেংকমেণ্ট আছিলে মাথাউৰি আছিলে তলত পৰি গৈছিলে 6 ফিট বিলো অ'কে চ' সেইটো ইনচিডেণ্টৰ কথা কৈছে লগতে এইটো কৈছে যে যদিও সিহঁতে 6 ফিট তলত পৰি গৈছে সিহঁতৰ একো হোৱা নাছিলে একো ইঞ্জাৰিজ হোৱা নাছিলে তাৰপিছত আকৌ তেওঁ ডাষ্টি ৰোডৰ কথা কৈছে ডাষ্টি ৰোডতো আৰু এটা এক্সিডেণ্ট হৈছে এক্সিডেণ্টৰ কথা কৈছিলে যে ৰেম্পত খুন্দা লগাই মাৰিছিলে অ'কে ৰেম্পত খুন্দা মাৰিছিলে collided with the ramp okay collided with the ramp because the road was very dusty আৰু ধূলি আছিলে যিহেতু এই ধূলিৰ কাৰণে এই ৰেম্পটো যে আছে এই ৰেম্পটো চাবলৈ পাৰা নাই ৰেম্প মানে হৈছে ধৰি লোৱা এইটো এটা ব্ৰিজ আৰু ওপৰত কি কৰিছে আৰু এইটো ৰোড ধৰি লোৱা আৰু ৰেম্পটো কি আছিলে অলপ ওখ আছিলে অ'কে চ' যেতিয়া কাৰটো আহিছে সিহঁতে মানে চোৱা নাই ডাষ্ট আছিলে ধূলি আছিলে চোৱা নাই সিহঁতে ডাইৰেক্ট কি কৰিছে ইয়াতে খুন্দা মাৰি দিছিলে ঠিক আছিলে চ' সেইটো কেছতো সিহঁতৰ একো হোৱা নাছিলে ঠিক আছে চ' এইখিনি আছিলে ছেকেণ্ড যিটো আমাৰ পাৰ্টত আমি এইখিনি কৰিছিলোঁ চ' নাও লেট আছ মুভ টু দ্য থাৰ্ড পাৰ্ট and in the third part we are going to discuss the last 2 paragraphs that we have in this lesson okay so till this point we have already done in the second part of the video okay till this part so now we will start from here so ki koise ami sao so in the south bank was more homely, distance were less and the terrain smaller. The reserve forest were mostly in one block. Okay, so yete north bank or logot north bank aru south bank or logot tulona korise je north bank to ki asile south bank ot ke olop dangor asile okay ba eneko kobo para je south bank to north bank ot ke horu asile okay logote ৰিজাৰ্ভ ফৰেষ্ট যিবিলাক আছিলে ফৰেষ্ট হয়নে ৰিজাৰ্ভ ফৰেষ্ট বুলি আমি ক'লে কি বুজি পাওঁ যিবিলাক ফৰেষ্ট মানে প্ৰিজাৰ্ভ কৰিবলৈ ইয়াতে জন্তু যিবিলাক আছে গছ গছনি যিবিলাক আছে সেইটো যাতে কোনেও ক্ষতি কৰিব নোৱাৰে গভৰ্ণমেণ্টে কি কৰে এইবিলাক ৰিজাৰ্ভ বুলি ডিক্লেয়াৰ কৰে যাতে কোনেও এতে গছ কাটিব নোৱাৰে বা পচিং কৰিব নোৱাৰে জন্তু মানে আমি শুনিয়ে থাকোঁ যে ৰাইনো মাৰিছে বুলি এনেকুৱা আমি নিউজত শুনিয়ে থাকোঁ আজিকালি অলপ কমিছে চ' এইবিলাক যাতে নকৰে সেইটো কাৰণে ফৰেষ্টবোৰ কি কৰা হয় ৰিজাৰ্ভ কৰা হয় চ' দ্য ৰিজাৰ্ভ ফৰেষ্টবোৰ আছিলে আৰু এই ৰিজাৰ্ভ ফৰেষ্টবোৰ মানে সিঁচৰিত হৈ নাছিলে এটা ঠাইতে আছিলে যিটো ৰিজাৰ্ভ ফৰেষ্ট এটা ব্লকতে আছিলে অ'কে চ' ইট ৱাজ এ কাণ্ট্ৰি অফ ল' হিলছ এণ্ড ভেলিজ চ' চাউথ বেংকৰ কথা কৈছে যিটো কেনেকুৱা ঠাই আছিলে তাতে কি আছিলে হিলছ আৰু ভেলিজ আছিলে হিলছ এণ্ড ভেলিজ দ্য ট্ৰিজ ইণ্টাৰস্পাৰ্ছড উইথ villages and cultivation and the forest itself mostly of sal had more the character of English woodland so trees asile logote treesbur village aru cultivation or maze eneke asile logote forest okay so guti eta ki bonaise landscape eta bonaise okay aru teo nijor jitu এই সাউথ বেংকৰ যিটো তেওঁ নেচাৰেল যিটো বিউটি যিটো দেখা পাইছিলে which was made by the trees cultivation forest okay sal trees okay so all these resembles the author's own country okay নিজৰ দেশৰ যিটো ফৰেষ্ট আছে বা উডলেণ্ড যিবিলাক আছে তাৰ লগত অলপ মানে কিবা এটা সিমিলাৰিটি আছে বুলি তেওঁ মানে ভাবিছিলে okay two comfortable forest bungalows served our needs তো সাউথ বেংকত দুটা বাংলো তেওঁৰ আছিলে এটা হৈছিলে কি ক'ত আছিলে এটা হ'ল কুলচি
Okay, one at Kulsi was delightful, situated on a wooden spur above the river, and the other Rajapara in a clearing would have been equally charming if it had not been for the bats which lived in the roof. So there were two bungalows, one at Kulsi and one at Rajapara. Okay, both were delightful, both were nice place to stay, but the author tells that in Rajapara there were bats. Okay, কি আছিলে বাদুলি আছিলে সো সেইটো কাৰণে ৰাজাপাৰা ইমানতেও ভাল পোৱা নাছিলে The droppings were a constant reminder of their presence and the first smell of the bat was ever with us. So the author is telling that there were bats in Rajapara. Bats asile baduli asile aru hentor smell jitu hoine gundho jitu asile etu hodai nakot লাগি আছিলে ওকে তাৰ লগতে আছিলে বেটছ দুই প্ৰকাৰৰ এতে আছিলে এটা স্মল আৰু এটা লাৰ্জ ওকে লাৰ্জ বেট যিবিলাক আছিলে লাৰ্জ বাট লেছ মেলি উইথ দ্য হিউজ ফ্ৰুট ইটিং বেটছ উইথ এ হিউজ স্পান অফ 5 with a wing span of 5 feet which live in a tree outside the bungalow and issued forth at dusk in search of food, a strange host of ghostly shapes gliding through the air on silent wings. So here the author is talking about another kind of bats which were larger compared to the earlier bats, and these bats were less smelly. Okay, আগৰ যিবিলাক বেট আছিলে তাতকৈ অলপ স্মেলটো অলপ কম আছিলে আৰু এইবিলাক বেটছ যিবিলাক ডাঙৰ প্ৰজাতিৰ আছিলে সেইবিলাক বেটছ ঘৰত থকা নাছিলে ক'ত আছিলে এটা ঘৰৰ ওচৰতে বাংলোৰ ওচৰতে এটা গছ আছিলে তাতে সিহঁতে আছিলে আৰু সন্ধিয়া হোৱাৰ লগে লগে ডাস্ক মানে ইভিনিং টাইম অ'কে ইভিনিং টাইম অ'কে মষ্টলি when the sun sets অ'কে সূৰ্য অস্ত হোৱাৰ পাছৰ যিটো সময় সেইটো আমি ডাস্ক বুলি কওঁ চ' সেইটো সময়ত কি হৈছিলে সিহঁতে ওলাই গৈছিলে মানে কিহৰ কাৰণে টু হাণ্ট অৰ ইউ কেন চে টু ফাইণ্ড ফুড সিহঁতে ওলাই গৈছিলে তাৰপিছত আছিলে ক্লোজ টু দ্য বাংলো ৱাজ এ লাৰ্জ বিল ৱেৰ এন আৰ্থকুইক হেড ওৱান্স লোৱাৰ দ্য ছাৰ্ফেচ এণ্ড দ্য লেণ্ড বিকেম inundated with water. It was an airy spot where the tree skeleton still rose out of the water, a reminder that it had once been dry land. Okay, তাৰপিছত বাংলোৰ লগতে there was a large bill. কি আছিলে near the bungalow, close to the bungalow there was a large bill সবে গম পোৱা হয়নে পুখুৰীৰ নিচিনা ডাঙৰ হয় বিল চ' বিল আছিলে আৰু এই বিলটো কেনেকৈ সৃষ্টি হৈছিলে আগতে এইটো সমতল ঠাই আছিলে ইয়াতে গছ আছিলে তাৰপিছত আৰ্থকুইক হোৱাৰ পাছত কি হৈছিলে এই গছবোৰ মাটিৰ তলত গুচি গৈছে আৰু এনেকুৱা এটা ঠাই হৈ গৈছিলে আৰু গছবোৰ মাটিৰ তলত গুচি গৈছিলে আৰু ইয়াতে পুৰা পানী হৈ গৈছিলে ঠিক আছে চ' এনেকৈ বিলটো সৃষ্টি হৈছিলে আৰু এই ঠাইটো অলপ কি আছিলে আইৰি বুলি কৈছে আইৰি মানে অলপ ভয়ংকৰ অ'কে দেখাত মানে গছকেইটা যেনেকৈ আছে পানীৰ তলত এইটো দেখাত অলপ কি লাগে অলপ ভয় লগা ঠিক আছে Then, in spite of his somewhat macabre association, however, Rajapara was a pleasant place to work in, and the paddy fields where the jungle fowl gleaned the green were after harvest and sometimes found their way into the pot with cheerful, sunny and open space. So, যদিও এইটো প্লেচটো macabre বুলি কৈছে macabre association so যদিও এই প্লেচটো অলপ ভয়ানক আছিলে macabre মানে এইটোৰ নিচিনাটো চিনোনিম অ'কে চিনোনিম ক'ব পাৰা এইটো সমবাক্য চ' সমবাক্য নহয় কি কয় এইটো মানে চিনোনিমছ অ'কে অসমীয়াত কি কয় এইটো মই ইমান অহা নাই মনত অ'কে চ' এই macabre আৰু এই আইৰি দুটাই একেটাই ৱৰ্ড ক'ব পাৰা আমি চিনোনিমছ হয় চ' ইন স্পাইট অফ দিছ of its somewhat macabre association, however, Rajapara was a pleasant place to work in, and the paddy fields where the jungles fowl gleaned the green after the harvest, and sometimes found their way into the pot. So তাতে কি আছিলে ৰাজাপাৰা যদিও অলপ ভয় লগা আছিলে জেগাটো কিন্তু ৰাজাপাৰা কাম কৰাৰ কাৰণে এটা ভাল ঠাই আছিলে আৰু লগতে তাত কি আছিলে ফাউল আছিলে
জংলী মুৰ্গী বা কুকুৰা আমি ক'ব পাৰোঁ, জংলী কুকুৰা আছিলে। আৰু এইবিলাক কি কৈছিলে, যিবিলাক পাৰ্টি ফিল্ডত আছিলে মাজে সময়ত তাতে কি কৈছিলে ধান খাইছিলে। আৰু তাৰ পাছত কেতিয়াবা সিহঁতক আকৌ মানুহেও খাইছিলে। অ'কে, এইবিলাক আকৌ এইটো এই ফাউলবিলাকে, জংলী কুকুৰাবিলাকে ধান খাইছিলে। আৰু এই ফাউলবিলাকক মাজে সময়ে মানুহবোৰে খাইছিলে। অ'কে, মানে পটত ফাউণ্ড দেয়াৰ ৱে ইন টু দ্য পট, মানে কি যেতিয়া সিহঁতক মাৰি যেতিয়া বনাব তত ক'ত যাব, পটত যাব হয়নে, কেৰাহীত যাব। চ' এইটো কৈছে ইয়াতে। অ'কে, then he talks about kulsi. Okay, but kulsi was my favorite. So now he is comparing kulsi and rajapara. So kulsi বিষয়ে কৈছে, ৰাজাপাৰাৰ বিষয়ে কৈছে, কিন্তু এতিয়া আকৌ কুলচিৰ বিষয়ে কৈছে কাৰণ তেওঁ কুলচি যিটো ঠাই আছিলে সেইটো বেছি ভাল পাইছিলে। আৰু কাৰণটো কি আছিলে, এই কুলচি এৰিয়াত কি হৈছিলে, দ্য বাংলো ৱাজ সাৰাউণ্ডেড বাই টিক প্লাণ্টেশ্যন। তাতে টিক প্লাণ্টেশ্যন আছিলে, সেগুন গছ আছিলে। আৰু এই সেগুন গছবিলাক planted some 60 years before and now almost mature। আৰু এইবিলাক 60 years আগত কি কৈছিলে লগাইছিলে, আৰু এতিয়া গোটেইখিনি কি হৈছে মেচুৱাৰ হৈছে, ডাঙৰ হৈছে। অ'কে, ইনফেক্ট ইয়াতে চোৱা, ইনফেক্ট দ্য growth in the Assam climate was too rapid to produce first class teak, and the local variety, though a useful furniture wood was never up to Burma standards. So সেগুন যিটো গছ আছিলে বা টিক যিটো আমি কওঁ ইংলিছত, এই গছবোৰ কি হয় অসমত বেষ্ট কোৱালিটিৰ হয়, ফাৰ্ষ্ট কোৱালিটিৰ হয়। কিন্তু বাৰ্মাৰ যিবিলাক উড আছে, প্ৰেজেণ্ট ডে ম্যানমাৰ, বাৰ্মাৰ যিটো টিক উড আছে সেইবিলাক অসমতকৈ বেছি ভাল বুলি তেওঁ কৈছে। ক্লোজ বাই ৱাজ এ ৰাবাৰ প্লাণ্টেশ্যন অফ ফিকাছ এলেষ্টিকা। আৰু এই বাংলোৰ লগতে কি আছিলে, কিহৰ প্লাণ্টেশ্যন, ৰাবাৰ প্লাণ্টেশ্যন অফ ফিকাছ এলেষ্টিকা। চ' ফিকাছ এলেষ্টিকা হৈছে ৰাবাৰ ফিগ, এইটো এটা হৈছে কি ৰাবাৰ ফিগ, এইটো এটা প্ৰজাতি, ৰাবাৰৰ এটা প্ৰজাতি ৰাবাৰ ফিগ। চ' এই ফিগ প্ৰজাতিৰ হৈছে ফিকাছ এলেষ্টিকা। অ'কে, বাংলোৰ ওচৰত আৰু এটা কি আছিলে ফিকাছ এলেষ্টিকা। অ'কে, বাট ন' টেপিং হেড টেকেন প্লেচ ফৰ ছাম ইয়াৰ্ছ। আৰু ইয়াতে কি হোৱা নাছিলে, টেপিং কৰা নাছিলে। টেপিং মানে হৈছে কি এই ৰাবাৰ গাছবিলাকত ইয়াতে কি কৰি দিয়ে, অলপ কাটি ইফালে অলপ কাটি দিয়ে, তাৰপিছত ইয়াতে এটা পট এটা থৈ দিয়ে, আৰু ইয়াতে লাহে লাহে ড্ৰপ বাই ড্ৰপ কি হয় আঠাৰ যিটো হয় এইটো ইয়াতে জমা হয়, তাৰপিছত কি হয় ইয়াৰ পৰা ৰাবাৰ বনোৱা হয়। আৰু এই বস্তুটো, এই কাটিংটো বা টেপিংটো সেইটো সময়ত কৰা নাছিলে। কাৰণ কি তেতিয়া ইণ্ডিয়ান ৰাবাৰ, বিকজ since Indian rubber was no longer able to compete with the para rubber. So এই ৰাবাৰ সিহঁতে কিয় বনোৱা নাছিলে, কাৰণ কি তেতিয়া মাৰ্কেটত পাৰা ৰাবাৰ ওলাইছিলে, চিন্থেটিক ৰাবাৰ ওলাইছিলে, আৰু এই চিন্থেটিক ৰাবাৰৰ লগত কম্পিটিশ্যন কৰিব পৰা নাছিলে ইণ্ডিয়ান ৰাবাৰে। অ'কে, চ' সিহঁতে ৰাবাৰ বনোৱা বন্ধ কৰি দিছিলে। ফিকাছ এলেষ্টিকা বিলংছ টু এ ফিগ ফেমিলি, এইটো আগতে কৈছোঁ ফিগ ফেমিলিৰ হয়, অফ হুইচ সেভাৰেল স্পিচিজ আৰ ফাউণ্ড ইন আছাম। আৰু এই ফিগ প্ৰজাতিৰ বহুকেইটা প্ৰজাতি ক'ত পোৱা যায়, অসমত পোৱা যায়। দেন ছাম গ্ৰ' অন এ ইমেন্স চাইজ, টু এন ইমেন্স চাইজ, বহুত ডাঙৰ হয়, কিছুমান বহুত ডাঙৰ হয়, হেভিং ষ্টাৰ্টেড লাইফ এজ এ ক্লাইম্বিং এপিফিটছ অন আদাৰ ট্ৰিজ। অ'কে, চ' এইবিলাক ক্লাইম্বাৰ্ছ হয়, অ'কে, ডাঙৰ গছত এইবিলাক হয়। চ' ধৰি লোৱা এইটো গছ, আৰু এই গছত এই ফিকাছ এলেষ্টিকাবোৰ হয়, আৰু লাহে লাহে এই গছটো কি কৰি লয়, আগুৰি লয় চাৰিওফালে। তাৰপিছত এই যিটো ডাঙৰ গছ থাকে এই গছটো মৰি যায়, আৰু সিহঁতে এই গছৰ পৰাই কি হয় জিন্দা হৈ থাকে। ঠিক আছে, চ' ইভেঞ্চুৱেলি দ্য হোষ্ট ট্ৰী বিকামছ কমপ্লিটলি encased by the ficus which forms a smooth bark around it. The host dies and the epiphytes takes over.
Some, like the banyan, send down aerial roots from their branches which help to buttress the huge bulk of the tree. Okay, so এই ফিকা চেলেষ্টিকা ডাঙৰ গছক আগৰি তাৰপিছত এই ডাঙৰ গছটো মৰি যায়, তাৰপিছত সিহঁতে কি হয় এই আহত গছৰ নিচিনা কি হয় এই ৰুটছ হয়নে শিকৰবোৰ এনেকৈ তলৰ ফালে পেলায়। Okay, so this was the explanation of the last two paragraphs which remained for the third part of the video. So in these two paragraphs the author talks about the mainly about the South Bank. Okay, South Bank or কি আছে এই বস্তুবোৰ তেও ইয়াতে বৰ্ণনা কৰিছে। Okay, so with this we come to the end of the explanation part of para last two para. Now let us see what are the few important questions that you can expect in your exam. So you can note these questions. ভিডিওটো পজ কৰি তোমালোকে এই কুৱেশ্যনবোৰ কি কৰা নোট কৰি লোৱা, আৰু তোমালোকে যদি গোটেই ভিডিওটো চাইছা চ' এইবিলাক বস্তু আৰামছে এনচাৰ কৰিব পাৰা। আৰু নিজে লিখাটো ট্ৰাই টু ৰাইট ইট অন ইয়ৰ অ'ন, নোটবুকৰ পৰা নহয়, লাগিলে ইউ ৰিভিজিট দ্য ভিডিঅ' ইউ ৰিড দ্য টেক্সট এণ্ড দেন ট্ৰাই টু এনচাৰ ইট অন ইয়ৰ অ'ন। অ'কে, নিজে নিজে কৰিবৰ কাৰণে ট্ৰাই কৰিবা, তেতিয়াহে তোমালোকৰ কি হ'ব ইম্প্ৰুভমেণ্ট হ'ব, নহ'লে কিন্তু নহয়। বুজি পাইছেনে? চ' এই বস্তুটো কৰিবা। ইম্প্ৰুভমেণ্ট যদি তোমালোকৰ লাগে যিকোনো ছাবজেক্টৰে হওক, মেইনলি ইংলিছ আৰু মেইনলি লেংগুৱেজ ছাবজেক্ট। চ' এইটো তোমালোকে কি কৰিব লাগিব, নিজে বস্তুবোৰ পঢ়ি তাৰপিছত ট্ৰাই কৰিব লাগিব। যেনেকৈ এই কুৱেশ্যনবোৰ দিছোঁ তোমালোকে নোটবুকত নহয়, নিজে কুৱেশ্যনটো এনচাৰটো ফ্ৰেম কৰিবলৈ ট্ৰাই কৰিবা। অ'কে, so these are few important questions which I have given you. So we are left with the last part, that is the themes. Okay, কিবোৰ বিষয় বস্তুবোৰ এই চেপ্টাৰৰ বিষয় বস্তুবোৰ কি সেইটো আমি চাম। Okay, so these are the few important themes. The first is a real life account of experience of the author. Okay, here the author in this lesson has tried to give a real life account, means what he actually witnessed during his stay in Assam. Okay, whatever he saw in Assam, whatever he experienced in Assam, he wrote in this book. Okay, so he gave a real life account of experience of Mr. John Rowntree. Okay, so the author, if you see from the beginning of the chapter till the end of the chapter, he described about Assam, the North Bank, the South Bank, the incidents that occurred during his stay in Assam. Okay, all these were actually experienced by the author. Okay, so those experiences are actually the content of the book. Okay, so যিটো এক্সপিৰিয়েঞ্চ তেওঁ কৰিছিলে আগতে অসমত থাকি, সেই গোটেই এক্সপিৰিয়েঞ্চবোৰেহে আমাৰ এই যিটো প্ৰ'জ যিটো লেচন, এইটো গোটেই সেই এক্সপিৰিয়েঞ্চৰ কথা তেওঁ উল্লেখ কৰিছে। অ'কে, চ' এইটো হৈছে ৰিয়েল লাইফ একাউণ্ট, মানে ৰিয়েল লাইফ, এইটো ফিকশ্যন নহয়, এইটো ৰিয়েল লাইফ একাউণ্ট, যিটো ঘটনা তেওঁ আগতে প্ৰি ইণ্ডিপেণ্ডেঞ্চ
এৰাত যিটো সময়ত ভাৰত স্বাধীন হোৱাৰ আগত যিটো সময় আছিলে সেইটো সময়ত তেওঁ অসমত আছিলে আৰু তেওঁ যি এক্সপিৰিয়েঞ্চ কৰিছিলে সেই গোটেই ঘটনাবোৰ তেওঁ এইটো লেচনত বৰ্ণনা কৰিছে। চ' এইটো এটা ইম্পৰ্টেণ্ট থিম। তাৰপিছত আছে আৰু এই ঘটনাবোৰ কেনেকৈ বৰ্ণনা কৰিছে ইন এ নষ্টালজিক ৱে। কেনেকৈ নষ্টালজিক ৱে, কিছুমান ভাল লগাও ঘটনা আছিলে, কিছুমান বেয়া লগাও ঘটনা আছিলে যিবিলাক তেওঁ ডিছক্ৰাইব কৰিছে। চ' আগৰ দিনটোত ঘূৰি যোৱাৰ যিটো অৱস্থা আমি কওঁ সেইটো আমি নষ্টালজিক বুলি কওঁ, ঠিক আছে। চ' it's a kind of feeling of pleasure, okay, it's a kind of feeling of pleasure and sometimes slight sadness at the same time, as you think about things that happened in the past, okay. So it's a mixed feeling of pleasure and sadness. So আগতে কি ঘটনা ঘটিছিলে সেইটোৰ বিষয়ে যেতিয়া আমি সেই আগৰ দিনটোত ঘূৰি যাওঁ, চ' সেইটোক আমি এটা নষ্টালজিক বুলি কওঁ। চ' নষ্টালজিক। তাৰপিছত ৰিফ্লেকশ্যন অফ হিজ পাষ্ট এক্সপিৰিয়েঞ্চেছ, চ' এইটো আমি ক'লোঁ। তাৰপিছত আছে ৰিফ্লেকশ্যন অফ পাষ্ট এক্সপিৰিয়েঞ্চেছ। তেওঁ পাষ্ট এক্সপিৰিয়েঞ্চবোৰ যিবিলাক তেওঁ আগৰ যিটো ঘটনা তেওঁৰ লগত ঘটি গৈছে বা তেওঁ এক্সপিৰিয়েঞ্চ কৰিছে সেইটো কি কৰিছে, এইটো টেক্সটক এটা ৰিফ্লেকশ্যন হিচাপে আমি দেখিবলৈ পাইছোঁ। তেওঁ সেই ঘটনাবোৰৰ কেনেকৈ ৰিফ্লেক্ট কৰিছিলে, মানে তেওঁ ৰাজাপাৰাত যেতিয়া আছিলে বা কলচিত যেতিয়া আছিলে কি বস্তুবোৰ চাই কি ধৰণে ৰিফ্লেক্ট কৰিছে সেইটো আগৰ কথা। চ' এতিয়া সেই ৰিফ্লেকশ্যনটো আমি এইটো লেচনত দেখিবলৈ পাইছোঁ, অ'কে। চ' দিছ আৰ ফিউ অফ দ্য ইম্পৰ্টেণ্ট থিমছ which you have to just keep in mind while reading the text, okay. এই লেচনটো পঢ়োঁতে এই বস্তুকেইটা এই তিনিটা যদি বস্তু তোমালোকে মনত ৰাখি যেতিয়া লেচনটো পঢ়িবা তেতিয়া গম পাবা যে সঁচাকৈ এই গোটেই বস্তুবোৰ এই তিনিটাৰ থিমৰ ওপৰত কি হৈ আছে, মানে এই তিনিটা থিমৰ ওপৰতে হয় গোটেই বস্তুবোৰ, ঠিক আছে। চ' এই থিমবোৰ আমি চালোঁ। এতিয়া আমাৰ উই আৰ অলমষ্ট এট দি এণ্ড অফ দিছ ভিডিঅ'। চ' তোমালোকে এই গোটেই ভিডিঅ'ৰ যিটো ছিৰিজ মই বনাইছোঁ তিনিটা পাৰ্টত কেনেকুৱা লাগিছে তোমালোকে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাবা। আৰু যদি ভাল লাগিছে বা ভাল লগা নাই সেইটো কমেণ্ট ছেকশ্যনত নিশ্চয় জনাবা, আৰু মই কি ইম্প্ৰুভ কৰিব পাৰোঁ সেইটো তোমালোকে জনাব পাৰা। আৰু যদি ভাল লাগিছে নিশ্চয় কি কৰিবা, ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা, ঠিক আছে। চ' থেংক ইউ ফৰ watching the video and see you again in the next video with a new chapter and new topics, okay. Thank you.